আমরকল যেটা এসএসসি এমটিএস এর যে এক্সামিনেশন অনুষ্ঠিত হইছিল তারে যে অ্যানসার কি ফাইনাল অ্যানসার কি ইতিমধ্যে রিলিজ হৈ গেছে তো কেনে কৈ চেক কৰিব তাৰ বিষয়ে মই কৈছো ফাৰ্স্ট অফ অল আপোনালোকে যে অফিশিয়াল ওয়েবসাইটত মই প্ৰবলেমটো কৈ থাক কৈছো বহুত লোকে বহুত কেন্ডিডেটে চেক কৰিব পৰা নাই তো কেন্ডিডেট বিলাক কি কৰে যে যেতিয়া অফিশিয়াল ওয়েবসাইটত যাব যাই ফেলে 6 নম্বৰ 6 সেপ্টেম্বৰ যেটো লেটেস্ট নোটিফিকেশন নিউজ আছে তাতে গৈ এই পিডিএফটো চাব পিডিএফটো তলত জিংটো লিংক দিয়া আছে লিংক ফৰ কেন্ডিডেট ৰেসপন্স শীট বুলি এই লিংকটো ক্লিক करे आउ क्लिक কৰা লগে লগে যেটা ইৰো দেখা পোৱা যায় তেটো মানে পেজ নট ফাউন্ড বুলি এনেকৈ দেখাও পাব আপোনালোকে যে লিখা থাকে যে পেজ নট ফাউন্ড বুলি তো আপোনালোকক এই প্ৰবলেমটো পুৰা সলিউশন দিম যে আপোনালোকে কেনেকৈ চেক কৰিব তো আহক ভিডিওটো আৰম্ভ কৰো আপোনালোকে গুগলৰ যেটো যিকোনো ক্ৰম ব্ৰাউজাৰে হওক বা যিকোনো ব্ৰাউজাৰত গৈ যেটো গুগলত থাকে সাৰ্চ ব্ৰাউজাৰ তাতে গৈ আপোনালোকে কি কৰিব যে এসএসসি MTS answer की बोली टाइप कोई रिबो तो फर्स्ट इतु आहिसे आप लोगों को देखा हुआ बो जैसे सी MTS answer की 2019 रिलीज डाउनलोड एंड एसएससी इतु जाबो क्लिक कोई रिबो मतलब ये बिलक कोरा बाहिरे जुड़ी आप लोगों के डिस्क्रिप्शन बॉक्स होता सब तो ये आप लोगों को देखा हुआ बो जैसे सी answer की बोली लिंक ऐटा दिया से ताते क्लिक कोई लो डायरेक्टली हिटू पेज होते सब बट मैं आप लोगों को आगर स्टेप ही नहीं कोई दिशो जुड़ी आप लोगों लिंक तो खोला ना खाए डायरेक्टली डिस्क्रिप्शन बॉक्स और पड़ा তেতিয়া হলে প্রবলেম হও গদিকে মই এগেইন ভিডিওটো দেখাই দিয়াছো কেনেকৈ আপোনাক চেক কৰিব তো স্ক্ৰল ডাউন কৰি যাব স্ক্ৰল ডাউন কৰাৰ লগে লগে প্ৰথমটো ক্লিক কৰিব নালাগে এটো ক্লিক কৰিব টু ৰাইজ অবজেকশন ইন এসএসসি এমটিএস বুলি ইয়াত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে তো আপোনাক দেখিব পাব যে ক্যান্ডিডেট লগইন বুলি আছে নাইবা ডাইৰেক্টলি ডেসক্ৰিপচন বক্সত লিখো লিংক দিয়া আছে তাতে ক্লিক কৰিব তাৰে এনেকুৱা এটা ইন্টাৰফেস পাব তো ইয়াত আপোনালোকে ইউজাৰ আইডিটো গম পায় আপোনালোকৰ নিজৰ যি ৰোল নাম্বাৰ হেতু টাইপ কৰিব ইউজাৰ আইডি ঠাইত আৰু পাসপোৰ্টৰ ঠাইত আপোনালোকৰ নিজৰ যি ডেট অফ বাৰ্থ ডাইৰেক্টলি টাইপ কৰিব ধৰা হল আপোনাৰ যদি জন্ম আপোনাৰ 3/2019 ৰ প্ৰায় জানুৱাৰী মাহত হৈছিল তেতিয়া আপোনালোকে লিখিব যে 03/01/1990 বুলি ইনকা দি দিব আৰু কিন্তু এই যেটো অবজেক্ট থাকে অবজেক্টটো নে দিব মাত্ৰ তো ডাইৰেক্টলি লগইন অপচনত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকে এনেকুৱা খান দেখা পাব ইনস্ট্ৰাকশন বুলি তো ইয়াত স্ক্ৰল ডাউন কৰি ক্লোজ কৰি দিব ক্লোজ কৰাৰ লগে লগে আপোনালোকে ওপৰত দেখাই পাব যে অবজেকশন ভিউ ইয়াত অবজেকশন কৰিব পাৰে নাইবা কোৱেশ্চন পেপাৰ এণ্ড এনসাৰ কি বুলি ওপৰত আছে আৰু যদি নাথাকে তেতিয়া আপোনালোকে কি কৰিব যে নাথাকিলে আপোনালোকে ক্লিক কৰিব ওপৰ এটা যদি নাথাকে তাহলে কি থাকিব যে আপোনালোকৰ ওপৰত অল বুলি অপচন এটা থাকিব অলট ক্লিক কৰিলে আপোনালোকে পাই যাব তো ইয়াত কোৱেশ্চন পেপাৰ যাব ইয়াৰ আহিছে টু ডাউনলোড কোৱেশ্চন পেপাৰ এণ্ড এসিস্টেন্ট ইয়াত ক্লিক হিয়াৰ বুলি ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকে এইটো পিডিএফটো দেখাই পাব যে মই ইয়াত এনসার কি আছে तो पॉजिटिव प्रिंट ऑप्शन আছে তাতে যাই প্রিন্ট কৰিলে আপোনালোকে সেভ হৈ যাব তো ভিডিওটো লাইক কৰিব কমেন্ট কৰিব যিসকলে কি নতুন কৰিছে তেওঁলোকে চেনেলটো সাবস্ক্ৰাইব কৰিব হেতু মই কম ধন্যবাদ।